নিউজ ফাইভ অসমৰ দৰ্শকলৈ এই মুহূৰ্তত দিবলৈছো আন এটি গুৰুত্বপূৰ্ণ খবৰ। অৰিহৰ ডুলিতে এতিয়া ওলাইছে ভূত। খাহি পোচাকত দাগ লগোৱা এক ঘটনা। ধুবুৰী গৌৰীপুৰ আৰক্ষী থানাত মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰণ আৰু তদন্তৰী শাখাৰ অভিযান। গৌৰীপুৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সত্যজিৎ বৰঠাকুৰ আৰু গৌৰীপুৰ চহৰৰ দায়িত্বত থকা আব্দুল কালাম আজাদক দুৰ্নীতি নিবাৰণ আৰু তদন্ত শাখাৰ বিষয়া কৰ্মচাৰীয়ে বহু সময় ধৰি সোধপোছ চলায়। এই সোধপোছত বহু বিস্ফোৰক তথ্য ফাদিল হয়। গৌৰীপুৰ আৰক্ষীৰ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সত্যজিৎ বৰঠাকুৰ আৰু সহপৰিদৰ্শক আব্দুল কালাম আজাদক গ্ৰেপ্তাৰ কৰা হৈছে। এটা গোচৰ মীমাংসা কৰাৰ নামত আসামৰ পৰা 1,00,000 টকা উৎকোচ লোৱাৰ অপৰাধত গ্ৰেপ্তাৰ কৰা হৈছে। উক্ত বিষয়াগৰাকীৰ বিৰুদ্ধে বহু দিনৰ পৰা দুৰ্নীতিৰ অভিযোগ উত্থাপিত হৈ আছিল। বুধবাৰে এক গোপন সূত্ৰৰ ভিত্তিত ধুবুৰীৰ নৱনিযুক্ত আৰক্ষী অধীক্ষকে দুৰ্নীতি নিবাৰক শাখাক অৱগত কৰাত আৰু গুৱাহাটীৰ পৰা উক্ত দলে এই অভিযান চলায়। আপোনালোকে দেখা হ'ব, আপুনি চাইছে এইটো কি, যেতিয়া আমাৰ আশাটো না কম, বাট ষ্টিল লাইক আমি এটা ৱাৰ ষ্টাৰ্ট কৰিছিল এবাউট অল ইলিগেল জীৱন কৰাপশ্যন চলি আছে, সবাৰ এগেইনষ্ট এটা একদম উচ্চ পৰ্যায়ৰ পৰা এইটো নিৰ্দেশ আছে, একদম যিটো যিমান হ'ব পাৰে ইণ্টেগ্ৰিটি লৈ পূৰা কাম কৰিব লাগে, আমাৰ ইয়াত চাৰ্ভিচ অৰিয়েণ্টেড কাম কৰিব লাগে। তো সেই পিছত অহাৰ পিছতেই আমি প্ৰথম দিনেই সবাক সেই বস্তুটো একদম ক্লিয়াৰ কৰি দিছিলোঁ। কিন্তু বহুত মানুহ হয় যিটো বুজি নাপায় অলপ, ইউন তো তাতেই পোৱা গ'ল কি আমি পালোঁ আমাৰ নিজৰ মানে এটা ডিষ্ট্ৰিক্টলি যিটো কামৰ টাইমত আমি আছিলে অফিচ ৰিপৰ্টছ আছিলে কি একজন এই অ' চি আমাৰ গৌৰীপুৰ সত্যজিৎ বৰঠাকুৰ, এছ আই সত্যজিৎ বৰঠাকুৰ। গৌৰীপুৰৰ পৰা আনিছুৰ আলীৰ ৰিপৰ্ট, নিউজ ফাইভ অসম।